সোনাপুৰত নিশা জব্দৰ ৰেলৱেৰ লোহা চুৰি কৰি অনা বাহন। নিশা প্ৰায় 10:30 বজাত সোনাপুৰ চামতাৰ শিৱ মন্দিৰৰ সমীপত সচেতন ৰাইজে জব্দ কৰে এখন A01PC 1633 নম্বৰ এখন লোহা চুৰি কৰি অনা অটোভান। বাহনখনত 4 যুৱক আছিল যদিও 3 সুযোগ বুজি পলায়ন কৰে আৰু এজনক বাহনসহ সোনাপুৰ আৰক্ষীক গতাই দিয়ে ৰাইজে। উল্লেখ্য যে চামতাত নিৰ্মাণ কাৰ্য চলি থকা দলঙৰ পৰা দীৰ্ঘদিন ধৰি এই লোহা চুৰি কাৰ্য চলি থকাৰ কথাও জানিবলৈ দিয়ে সচেতন ৰাইজে। সোনাপুৰ আৰক্ষীয়ে আটক কৰা যুৱকজন কপালঘাটাৰ আলী হুছেইন বুলি জানিব পৰা গৈছে। ঘটনা সন্দৰ্ভত সোনাপুৰ আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। একচুৱেলি আমি ইষ্টাৰ চিমেণ্টৰ ওচৰত যিটো ৰেল লাইন গৈছে আমাৰ পাছৰখিনিত, তাৰ আমি মোৰ লগৰ বন্ধুকেইজনে তাতে বহি অকণমান কথা পাতি আছিলোঁ। কথা পাতি থাকোঁতে 2 ল'ৰা তাত বহি থকা আমাৰ সন্দেহ হ'ল। তাৰপিছত লগৰকেইজনক ক'লোঁ, কোৱাৰ পিছত আৰু সিহঁতক তাত বহি আছে যিহেতু আমি ডিষ্টাৰ্ব নকৰিলোঁ, এনেও হাৱা খাই থাকিব পাৰে ৰেললাইনৰ ওপৰত। আমি মাজে মাজে তাতে গৈ বহোঁ, অকণমান এনেই মনৰ কথাবিলাক পাতোঁ বা হাৱা খাওঁ গৰম দিন। তাৰপিছত এনেকৈ থাকোঁতে তাৰ পৰা অট' এখন ওলাই আহিল আণ্ডাৰগ্ৰাউণ সিফালৰ পৰা, ৰেললাইনৰ সিফালৰ পৰা অট' টেম্পু এখন ওলাই আহিল। আহোঁতে আমি আলোচনা কৰোঁ এই অট'খন যে আহে কি আহে। তাত এজনে ক'লে, লগৰজনে ক'লে, কোনোবা ইয়াতে লোহাৰ চুৰ হয়, লোহাৰ আনি আছে। বোলো হয় নেকি? সেনে কোৱাৰ লগে লগে মোৰ মানে ছিক্স চেন্সে ক'লে হ'ব পাৰে, জাষ্ট ট্ৰাই কৰি চাওঁ, হ'বও পাৰে। লগালগ ইয়াক লগত লৈ মই দৌৰিলোঁ, দৌৰি লগালগ মানে হেৰি কৰি অলৰেডি গাড়ীখন ওলাই গ'ল। স্কট গাইডৰ যিটো ৰাস্তা আছে যে, স্কট গাইডৰ চেণ্টাৰটো যে, সেইফালে আণ্ডাৰগ্ৰাউণ্ড সিফালে আহে। আমি তাত ৰেলত তাতে হেৰি কৰি থাকোঁ, যিহেতু এতিয়া 15 আগষ্ট, তথাপিতো এলাৰ্ট হৈ থাকিব লাগে। তাৰপাছত মই বাইক লৈ ফুল পিছা কৰিছোঁ, গাড়ীখন স্কট গাইড পাৰ হৈ আহি আধাত মই পালোঁ। বাকীহঁতক মই কৈছোঁ, ৰখচোন ৰখ ৰখ, 2 ল'ৰা পিছত আছে, 2 আগত বহি আছে। তাৰমানে সেই ইনফৰ্মাৰ 2 মই চিনি পাইছোঁ, সেই 2 ইনফৰ্মাৰ যি 2 ল'ৰা বহি আছিল সিহঁতে পিছত থিয় হৈ আহিছে। আৰু আমি যেতিয়া পিছে পিছে আহিছোঁ সিহঁতে কৈছে, পলা পলা মানুহ আহিছে। তাৰপিছত গাড়ীখন যেতিয়া আহিছে, মই বস্তু আপোনালোকে দেখা পাইছে, বডি মানে ফ্লেট হৈ আছে, বস্তু দেখা নাপায় গাড়ীৰ পৰা। গতিকে মই বাইকৰ পৰা এনেকৈ উঠি দিলোঁ, উঠি দেখা পাইছোঁ কলা কলা লোহাৰ। তাৰপিছত গাড়ীখন মই চামতা যিটো হেৰি পাৰ্কিঙৰ ওচৰত শিৱ মন্দিৰ আছে ৰেলৱে ফ্লাইঅভাৰখনৰ ওচৰত মই গাড়ীখন আগভাতে ৰখিলোঁ। ৰখাৰ লগে লগে 3 নামিকে পলাল, এজনক মই ধৰিলোঁ, এজনক ধৰিলোঁ, বাকী এনেকৈ চুৰ চুৰ বুলি ক'লোঁ, গোটেই ৰাইজখিনি আহিল। তাৰপিছত লগে লগে মই হিচাৰক ফোন মাৰিলোঁ, এছ পি মেডামক ফোন মাৰি জনালোঁ। লগে লগে 112 গ'ল, এজন এৰেষ্ট কৰিছে, বাকীকেইজন আছে। আৰু আমি ভাবোঁ এই লোহাৰক চুৰি কাৰ্য আজি নহয়, আল্টিমেটলি এইটো বহুত দিনৰ পৰা এইটো চলি আছে। আৰু ইয়াত তেওঁলোকৰ ডিপাৰ্টমেণ্টৰ মানুহে কিজানি ইয়াত হৈ আছে, নহ'লে এই 10:30 বজাত তাত চকীদাৰ থাকে, তাত চকীদাৰ থাকে, সেই দলং বনাই আছে। কিছুমানে কৈছে দলঙৰ লোহা, কিছুমানে কৈছে ৰেলৱে লোহা, এইটো ফুল ইনভেষ্টিগেশ্যন কৰিলে গম পাব। সোনাপুৰ আৰক্ষী থানাক অনুৰোধ জনাইছোঁ, ফুল ইনভেষ্টিগেশ্যন কৰক আৰু তাত জড়িত থকা নাইট চকীদাৰ বা কোনোবা ডিপাৰ্টমেণ্টৰ মানুহক লগত লৈ এইটো বিহিত ব্যৱস্থা লওক। কাৰণ ডিপাৰ্টমেণ্টৰ মানুহ জড়িত নোহোৱাকৈ এই 10:30 বজাত ইমানখিনি মানুহ আছে, তাত কোনো দোকান বন্ধ কৰা নাই, বিন্দাছ আহিছে ভাই, মোৰ দেখি আচৰিত। তাৰমানে মই জনা মতে এই বস্তুটোৱে মাজে মাজে হৈ থাকে, মইতো নাজানো ভাই। 15 আগষ্ট সচেতন নাগৰিক হিচাপে এইখিনি সকলো ধৰ্মৰ মানুহ, সকলো নাগৰিকৰ কৰ্তব্য, নিজৰ দেশখন, নিজৰ সমাজখন, নিজৰ এৰিয়াটো। সোনাপুৰৰ পৰা পংকজ ডেকা, ৰিপৰ্ট নিউজ নেক্সট। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ MS সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ংক আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা MS সুলেমান মেডিশ্বপ, বিকে ৰোড, মুছলিমপট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।